Bangalore job scam. Arokhir jalot ponsom obhijukto. Adalotot Ghrita Drishna Sharma. Indrani Tahbildar atmohottay mukha khuli dise ekangkho BJP netar. Anurag Indranir nibir muhurtor gupon photo saboloi heta opora logua netai sakorir namot kuti kuti tokar lenden korar toitthyo pohorole ahise sonmori arokhir todonto. এই তালিকাৰ কেহটিয়া নাম কৃষ্ণা শর্মা বাজপেয়ী ভৱনৰ অন্তৰ মহললৈকে অবাধ আহ-যাহ থকা কৃষ্ণা শর্মা গ্ৰেপ্তাৰ কৰি মাৰাথান জেৰা চলাইছে চানমাৰী আৰক্ষীয়ে অনুৰাগ সলিহাৰ গ্ৰেপ্তাৰৰ পাছতে এইগৰাকী কৃষ্ণা শর্মাই চানমাৰী থানাত দাখিল কৰিছিল এজাহাৰ সাকৰি আৰু ওয়াইন শপৰ লাইসেন্সৰ নামত অনুৰাগে 40 লাখ টকা হৰকাই নিয়াৰ অভিযোগ আনিছিল কৃষ্ণাই পিছে পার্বত আৰু ধনৰ খকুৱা বিজেপি নেতাৰ বিৰুদ্ধে এজাহাৰ দিউ খাৰি নগল কৃষ্ণা শর্মা তিনিদিন থানালৈ মাতি জেৰা চলোৱাৰ পাছত চানমাৰী থানাই গ্ৰেপ্তাৰ কৰি ইতিমধ্যে হাজিৰ কৰাইছে আদালতত আনহাতে কেশ ফৰ জব স্কেমত নাম হাঙৰ খাইছে নলবাৰীৰ আন এগৰাকী বিজেপি নেতা নিপুন ভৰালীৰ শনিবাৰে আৰক্ষীয়ে দুঘণ্টা জেৰা কৰিছিল নিপনক পুনৰ দেওবাৰে আৰক্ষীয়ে তলব কৰিছে নিপনক কেশ ফৰ জব স্কেমত নাম হাঙৰ খোৱা নিপন ভৰালীৰ বিৰুদ্ধে ইতিমধ্যে জবানবন্দী দিছে বহু চাকৰি প্ৰাৰ্থীয়ে জেৰাত ৰেখান্ত দাসেও নাম লৈছে নিপন ভৰালীৰ কেৱল নলবাৰীৰে নহয় যোৰহাটৰ বিজেপি নেতা শান্তনু পূজাৰীৰ নাৰী আৰু টকাৰ প্ৰতি আসক্তি থকা জেল ফেৰত বিজেপি নেতা দীপন ডেকাৰ লগত মিটিৰালীৰ সূত্ৰেই চাকৰিৰ বজাৰত সোমাইছিল শান্তনু পূজাৰী দীপন আৰু শান্তনু পূজাৰীয়ে দালালি কৰি যোৰহাটৰ কাক কাক চাকৰি দিছিল তাৰ তথ্য হাতত পৰিছে আৰক্ষীৰ আনফালে অনুৰাগ সলিহা আৰু অসীম চক্ৰৱৰ্তীয়ে চাকৰি দিয়াৰ নামত কাৰ কাৰ পৰা লৈছিল ধন সেই তালিকাত নাম আছে বৰপেটাৰ 13 গৰাকী গুৱাহাটীৰ 19 গৰাকী লখিমপুৰৰ 1 গৰাকী নলবাৰীৰ 10 গৰাকী টংলাৰ 1 গৰাকী নগাঁৱৰ 8 গৰাকী বাইহাটা চাৰিআলিৰ 3 গৰাকী লোকৰ পৰা লাখে লাখে টকা লোৱাৰ তথ্য হাতত পৰিছে আৰক্ষীৰ পোহৰলৈ আহিছে 1 গৰাকী চাকৰি প্ৰত্যাশীৰ অভিভাৱকৰ নাম হৰেশ্বৰ কলিতা নামৰ এজন ব্যক্তিয়ে গোচৰ ৰুজু কৰিছে চানমাৰী থানাত এজাহাৰত উল্লেখ আছে ৰেখান্ত অসীম আৰু শান্তনাৰ নাম হৰেশ্বৰে প্ৰথমে 50,000 টকা দিছিল অনুৰাগৰ হাতত বাকী টকা দিছিল শান্তনাৰ জৰিয়তে ইফালে শান্তনাই অনুৰাগ সলিহাক 13 লাখ টকা দিয়াৰো অভিযোগ উত্থাপন কৰিছে আৰক্ষীয়ে ইতিমধ্যে গোচৰটো পঞ্জীয়ন কৰিছে কেমেৰাত প্ৰভাস সিঙৰ সহযোগত মৌচুমী শৰ্মাপুৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট